বৰপেটা জিলাৰ কলগেছিয়াৰ এই ঘৰটোলৈ মন কৰক। নতুনকৈ নিৰ্মাণ কৰা এটা ঘৰ, ইটাৰে নিৰ্মাণ কৰা এটা পকী ঘৰ। কেমেৰাৰ সন্মুখত বানপানীয়ে ঘৰটো বগৰাইছে, এফালৰ পৰা ঘৰটো খহাই লৈ গৈছে আৰু এটা সময়ত কাৰ্যত ঘৰটো বাগৰি পৰিছে। যথেষ্ট কষ্টৰে এটা দৰিদ্ৰ পৰিয়ালে এই পকা ঘৰটো নিৰ্মাণ কৰি উলিয়াইছিল। চকুৰ আগত ঘৰটো ভাঙি পৰাৰ পিছত এতিয়া হুক হুকাই কান্দিছে পৰিয়ালৰ সদস্যসকল। কন্নাই কোনে, ঘৰৰ মূল ব্যক্তিজনে, পুতেকে, বোৱাৰীকে ইত্যাদি ইত্যাদি সকলোৰে মাজত সাংঘাতিক দুখ। যথেষ্ট কষ্টৰে ইটাৰে নিৰ্মাণ কৰা এটা ঘৰ নৈয়ে উটুৱাই লৈ গ'ল। আচলতে কলগেছিয়াৰ এই অঞ্চলটোত অধিকাংশ ঘৰ টিনৰে নিৰ্মিত। বানপানীৰ সময়ত টিন খুলি ঘৰটো যাতে নিৰাপদে ৰাখিব পাৰে তাৰ বাবেই এনেধৰণৰ ঘৰ। ইয়াৰ মাজত বহুতে যথেষ্ট কষ্ট কৰি পকী ঘৰ নিৰ্মাণ কৰে। এইটো কষ্টৰে নিৰ্মাণ কৰা এটা পকী ঘৰ আছিল, কিন্তু বানে উটুৱাই লৈ গ'ল ঘৰটো। কলগেছিয়াত এতিয়া বানে ভয়াবহ ৰূপ ধাৰণ কৰিছে। কেৱল কলগেছিয়া বুলি ক'লে ভুল কোৱা হ'ব, সমগ্ৰ বৰপেটাত বানৰ ভয়ানক ৰূপ। কলগেছিয়াৰ সংখ্যালঘু জনসাধাৰণ এতিয়া সাংঘাতিক হাৰাশাস্তিৰ মাজত থাকিবলগীয়া হৈছে। পৰ্যাপ্ত পৰিমাণৰ সাহায্য তেওঁলোকে পোৱা নাই চৰকাৰৰ পৰা। এইখিনি সময়তে এই লোকসকলৰ ক্ষোভ আন এক কাৰণ। কলগেছিয়াৰ বানপীড়িতৰ কাষত এতিয়াও আহি পোৱা নাই কংগ্ৰেছৰ সাংসদ আব্দুল খালেক, আহি পোৱা নাই স্থানীয় AIDFৰ বিধায়ক ৰফিকুল ইছলাম। ক্ষোভত জ্বলিছে বানপীড়িত। আব্দুল খালেক হওক, বিধায়ক ডক্টৰ হাফিজুল ৰফিকুল ইছলাম হওক, আমাৰ এই জিপি প্ৰেচিডেণ্ট জাফৰ আলী হওক, জিপি ৱাৰ্ড মেম্বাৰে হওক, এনে গাঁওবুঢ়া হওক, এখেতসকলে খালি ভোটৰ সময়ত আমাৰ এই অঞ্চলত আহি খালি ভোট ভিক্ষা কৰে, কিন্তু আমাৰ এই জনপ্ৰতিনিধিবিলাকে এতিয়ালৈকে আমাৰ ৰাইজৰ কাৰণে 1% কাম কৰা নাই। তেওঁলোকক মই জনাইছোঁ যে অনুৰোধ কৰিছোঁ যে আপোনালোকে আহক, ইয়াতে চাওক, আৰু তেওঁলোকে নাহেও। এইবাৰ আমি আপোনালোকক লৈ যাব বিচাৰিছোঁ দৰং জিলাৰ খাৰুপেটীয়ালৈ। খাৰুপেটীয়াৰ এই বিদ্যালয়খন মন কৰক। এই বিদ্যালয়খনত যথেষ্ট ছাত্ৰ ছাত্ৰী আছিল, কিন্তু বিদ্যালয়খন ধ্বংস কৰি দিলে বানে। বাঢ়নী পানী আৰু গৰাখনিয়াৰ ফলত লাহে লাহে বিদ্যালয়খন খহি পৰিল। সকলোৱে চাই ৰ'ল, চকুৰ আগত এই বিদ্যালয়খন ধ্বংসপ্ৰাপ্ত হ'ল। ইয়াৰ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক, স্থানীয় ৰাইজে মিলি তাত শিক্ষা বিভাগক জনোৱা হৈছিল, ডি চি ছাৰক জনোৱা হৈছিল, ডিঅক জনোৱা হৈছিল, কিন্তু কোনো ধৰণৰ প্ৰতিৰোধমূলক ব্যৱস্থা নকৰাৰ ফলত আজি এইখন বিদ্যালয় একেবাৰে ধ্বংস হৈ গ'ল। আৰু যাৰ পৰিণতিত আজি এইখন বিদ্যালয়ে নহয় এতিয়া গোটেই গাঁওখন এতিয়া বিপদৰ সন্মুখীন হৈছে। এতিয়াও যদি প্ৰতিৰোধ কৰা নহয় গোটেই গাঁওখন একেবাৰে টাঙনি নদী উটুৱাই নিব। বৰাক উপত্যকাত বানৰ ভয়ানক ৰূপ। শিলচৰ চহৰ এতিয়া প্লাবিত। বৰাক উপত্যকাৰ মূল কেন্দ্ৰ শিলচৰৰ দৃশ্য চাওক। চহৰৰ মাজমজিয়া এতিয়াও পানীত ডুব গৈ আছে, বজাৰখন এতিয়া পানীৰ তলত। NDRFএ উদ্ধাৰ অভিযান চলাই আছে যদিও এই চহৰ অঞ্চলত বসবাস কৰা নাগৰিকসকল এতিয়া বিপদত পৰিছে। চৌদিশে পানী আৰু পানী, কিন্তু খাবলৈ নাই বিশুদ্ধ খোৱা পানী। খোৱা পানীৰ বাবে এওঁলোকে বিক্ষোভ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। অভিযোগ মতে প্ৰশাসনৰ পৰা পৰ্যাপ্ত পৰিমাণৰ খোৱা পানী এওঁলোকে পোৱা নাই। ব্যুৰো ৰিপৰ্ট, DY365।